এক ব্রেকিং নিউজ প্রশ্ন কাকতত অসংখ্য ভুলেৰে অনুষ্ঠিত হৈছিল এপিএসসির 2018 বৰ্ষৰ প্ৰাৰম্ভিক পৰীক্ষা যাৰ বাবে খেলিমেলি হৈছিল পৰীক্ষাৰ ফলাফলত ভুল স্বীকাৰ এপিএসসি কৰ্তৃপক্ষৰ 2019 চনৰ মাৰ্চ মাহত ঘোষিত হৈছিল ফলাফল কিন্তু বিভিন্ন অভিযোগৰ ভিত্তিত পুনৰীক্ষণ কৰোৱা হল সকলো পৰীক্ষাৰ্থীৰ উত্তৰ বহি অৱশেষত পূৰ্বৰ ফলাফলত কৈ প্ৰাৰম্ভিক পৰীক্ষাত উত্তীৰ্ণ হল আৰু 406 গৰাকী প্ৰাৰ্থী পূৰ্বৰ 3361 গৰাকীৰ বিপৰীতে এতিয়া 3767 গৰাকীয়ে জুলাই মাহত অনুষ্ঠিত হ'বলগীয়া মূল পৰীক্ষাত অৱতীৰ্ণ হ'ব যি 22 গৰাকী বিশেষজ্ঞয়ে প্ৰশ্নকাকত কাটিছিল তেওঁলোকৰ ওপৰত ব্যৱস্থা লোৱা হ'ব ভৱিষ্যতে তেওঁলোকক প্ৰশ্নকাকত কাটিবলৈ দিয়া নহ'ব বুলি প্ৰকাশ এপিএসসি কৰ্তৃপক্ষৰ উল্লেখযোগ্য যে প্ৰতিটো বিষয়ৰ প্ৰশ্নকাকততে আছিল অসংখ্য ভুল ৰাজনীতি বিজ্ঞান বিভাগৰ প্ৰশ্নকাকতত সৰ্বোচ্চ 14টা ভুল ধৰা পৰিছে আমাৰ কমিশনৰ এন্টাৰ্কিৰ আশোভাৰ কাৰণে কোনো যোগ্য প্ৰাৰ্থী যাতে বঞ্চিত নহয় তাৰ কাৰণে আমি পুনৰ পৰীক্ষণ কৰাৰ চেষ্টা কৰিলোঁ পুনৰ পৰীক্ষণ এজন দুজন ব্যক্তিৰ কাৰণে কৰা হোৱা নাই আমি সমস্ত যি 37,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষা এপ্ৰক্সিমেটলি 37,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিছিলে এই 37,000 পৰীক্ষাৰ সকলোৱে এনচাৰ চিটবিলাক আমি পুনৰ পৰীক্ষণ কৰালোঁ যিসকল য'ত আমাৰ আকোৱা হৈ গৈছে যি লেভেলতে হৈ গৈছে সেইখিনিৰ কাৰণে আমি কমিশ্যনে ব্যৱস্থা আমি আমি ব্লেকলিষ্টেড বুলি এনেকৈ শব্দ ব্যৱহাৰ নকৰোঁ আমি কিন্তু তেওঁলোকক ফিউচাৰ একে বিষয়ৰ প্ৰশ্নকাকত প্ৰশ্ন দিয়াৰ আমি দায়িত্ব নিদিম আৰু তাৰমানে বেলেগ বিষয় দিব নেকি নহয় নহয়